ইতে ইতে বর্তমান আমি এখন চলে আছো, কারণ আজি আমার স্টাফর খানা চলি আছে। আজি আমার স্পেস পুরা আজি কি আছে আছে খানা, আজি আমার পনির পনির আছে, কারণ আজি আমার অলপ মনটো বয়া, কারণ আজি রাতেপুর বরষুণ দি আছে, কারণ এটা আমি সেখানে আমার খানা তা পাতিছো আজ কৃষক যদি বরষুণ কম হয় ভাল লাগিব, আর কারণ সকলে আহিলে লগ পাম। কিনা কবা নাকি আমার কাম চাম ইটা গেলে বন্ধ হয়ে আছে, মানে আরম্ভ করিব কারণে তাৰমানে অসুবিধা হৈছে বৰষুণত ধৰি বৰুণতে এৰি দিলে ভাল লাগে। দীপজ্যোতি দীপজ্যোতি কিবা কবা নাই কে তুমি? এতিয়া আমি লেবেলক লৈ যাই আছো, আমি এতিয়া ফুৰাব গৈ আছো। এতিয়া এইটো আমাৰ চোৱা কি ধুনা কি সি গৈ আছে, মানুহ চানু নাই। কেনেকুৱা লাগে তোমাৰ কাম কৰি? নাই হে মজা লাগে, বঢ়িয়া লাগে ন মজা। আজি কাম কৰিব নাপায় কেনেকুৱা লাগি আছে? এ মনটো মনটো যি টেম্পাকে আছে, আজি মনটো বৰষুণ যাক কমে ভাল হয় আৰু, কাৰণ সেই দেখাই আছো এইবিলাক বৰষুণ পৰি আছে আৰু। এতিয়া বৰ্তমান মানুহ নাই কাৰণ বৰষুণ দি আছেতো, আৰু কিছু সময় পিছত আহিব আৰু এইবিলাক দেখাই আছো। এতিয়া এতিয়া ধৰি লওক আমাৰ ছাগলীক পাত চাত দিছেনে? ছাগলীকেইটা তাৰমানে বৰষুণ বতৰ পাত কাটিব পৰা নাই, তাৰমানে পিছলা হৈ আছে, তাৰমানে চাপৰ আৰু হেৰি আমাৰ চাপৰ দিয়া হৈছে, অলপ পিছত দিবা যাম। যেতিয়া বৰষুণ আহিব তেতিয়া দিবা? এতিয়া কি কৈছে ৰবীনক, আপুনি কি কৈছে কি দিয়া নাই? পাত চাত আকৌ দিয়া নাই, খৰাব দিয়া নাই। অকণমান লেতেৰা হৈ আছে, এইটো যদি তুমি বাল্টিং যদি পানী মাৰি দিয়া দেখো ভাল দেখা যাব। ঠিক আছে, এতিয়া তুমি বাল্টিংটো লৈ আহা, মই দেখাই দিম। এতিয়া আমাৰ চেলমেনে আমাৰ গৈ আছে, ই তাৰমানে আদা আলু আলু ভাজি কৰিব, আৰু পেষ্ট এই জ্বালা এই তাৰমানে খাৰ বনাব, তাৰমানে এইটো আৰু এইটো আমাৰ পনীৰ, আজি পনীৰ আমাৰ পনীৰ আজি আমাৰ পূৰা খানা আৰু তাৰমানে খাম আজি আমি তাৰমানে বনাই আছে এইবিলাক। আমি কোৱাৰ লগে লগে আমাৰ চেলমেনে পানী মাৰি দিলে, এতিয়া এটা সুন্দৰ ভাল লাগিছে। এতিয়া আমাৰ বৰষুণ এৰিছে, লাহে লাহে এৰিব আৰু। এতিয়া আমাৰ অফিচ ৰুম আমাৰ চাফা কৰি আছে ইয়াতে আমাৰ দীপজ্যোতি ইয়াতে। ৰবীন কোৱা কাম কৰি আছো আমি, হিন্দীত মেনেজাৰ আহে নাই এতিয়ালৈকে, মেনেজাৰে কিবা কৰি আছে ঘৰত, মা টোপনি দি আছে, মেনেজাৰ নাই। এতিয়া আমাৰ খোজকাঢ়ি গৈ আছে, এতিয়া এতিয়া গৈ আছে সি, এতিয়া আমি গৈ আছোঁ। এতিয়া সি চোৱা ই পূৰা দৌৰি আছে পূৰা, দৌৰি আছে মানে সেই কাৰণ তাৰমানে ধৰি লওক মানুহৰ দৰে তাৰমানে সিহঁতেও মানে কথাবিলাক টেগ কৰি লৈ আহি পেলাই আমাৰ অতি মৰমৰ অতি শ্ৰদ্ধাৰ আমাৰ মেনেজাৰ আমাৰ লগে লগ ডেভেল প্ৰজেক্ট কৰিছে। দৌৰ মাৰি আহিছে মাতাৰ লগে লগে, সি চোৱা কেনেদৰে সি গৈ আছে, আৰু সেয়াৰ নামটো হ'ল ডেবেল, এনেকুৱা এটা ধুনীয়া নাম, দেখিবলৈ ভাল আৰু জানা হৈছে আৰু কিছুমান, সি গৈ আছে, সি
দাদা লৈ যাইছে এক পুরাবা কেসুয়া এইটো আমার ম্যানেজার আহি পাইছে ভাল লাগিছে এতিয়া বৰখন হৈছে দেখ কেনে কয় এটা বৰখন বৰ্তমান বৰখন নাই বৰখন কমিছে তাহলে ভাল হ'ব বতৰটো ভাল হ'ব লাগে ভাল হ'ব আৰু আজি ন ভাল হ'ব লাগে অঁ ঠিক আছে এতিয়া আমার বহিছো ঠিক কৰি আছে কিছু মানুহ আলগ লগে আমাতে লিখা শুরু করে দিব ঠিক আছে রানি যদি ট্রাই করিস সস গেরা ঠিক আছে নাই হ্যাঁ ও ওই আছে হুম আছে কিন্তু সস ঠিক আছে নাই আছে মজা নিমখ কেন নাই বাটিত আছে কোরেছে একদিন দেব নাকি ইতে Thank you.